Madhurima. Agbarhaise Sunfresh Dairy Whitener. Amrita International Institute of Hotel Management. Shaktihali aru Husta Shorirar Babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে চকুৰোগ বিশেষজ্ঞ ডক্টৰ পংকজ ভট্টাচাৰ্য চকুৰোগ সম্পৰ্কে বহুত কথা আপোনালোকে আজি তেওঁৰ পৰা জানিব পাৰিব গতিকে দেই নকৰি হুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰিনত ফ্ল্যাশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও ডক্টৰ অনুষ্ঠানটিলে স্বাগতম জনাইছো আৰু চকুৰোগ বুলি ক'লে আমি প্ৰায়ে এটি শব্দ শুনিবলৈ পাওঁ কেট্ৰেক গতিকে কেট্ৰেক সম্পৰ্কে আজি প্ৰথমতে জানিব বিচাৰিম কেট্ৰেক আচলতে কি ৰোগটোৰ বিষয়ে অকণমান জনাব নেকি কেট্ৰেক মানে ভালকৈ বুজিব হ'লে জন্মতে আমাৰ চকুত এখন লেন্স থাকে যিখন নেচাৰে দিয়া যিখন ভগৱানে দিয়া সেই লেন্সখন চকুৰ ভিতৰত থাকে যদিও চকুৰ সন্মুখভাগত থাকে আৰু নৰ্মেলি পোহৰটো সেই লেন্সখনৰ মাজেদি যেতিয়া পাছ হয় তেতিয়া সেই লেন্সখনে তাক ফ'কাছ কৰি চকুৰ পিছপিনৰ পৰ্দা যাক ৰেটিনা বুলি কোৱা হয় তাতে পেলাই দিয়ে আৰু সেনেকৈ আমি দেখা পাওঁ বয়সৰ লগে লগে এই লেন্সখন ময়লা হৈ যায় সেইটোৱে হ'ল কেট্ৰেক এতিয়া এই ময়লা হোৱা প্ৰক্ৰিয়াটো 40 বছৰমান বয়সৰ পৰাই আৰম্ভ হৈ যায় কিন্তু প্ৰথম অৱস্থাত সি আমাক দৃষ্টিত একো বাধা নিদিয়ে সি আমাক একো কষ্ট নিদিয়ে তেতিয়া আমি তাক একো দিগদাৰ নকৰোঁ তাৰপিছত কিন্তু যেনে যেনে এই ময়লাটো বাঢ়ি যায় দৃষ্টিত বাধা দিয়ে তেতিয়া তাক আমি উপযুক্ত চিকিৎসা কৰিব লাগে তাৰ একমাত্ৰ চিকিৎসাই হ'ল অপাৰেশ্যন কিন্তু কেতিয়া আমি অপাৰেশ্যন কৰিম কেতিয়া কৰিম সেইটো অলপ বেলেগ বেলেগ চিটুৱেশ্যন কিছুমান থাকে আৰু কি কি কাৰণত এই যিটো ক'লে আপুনি লেন্সত পৰ্দাখনত ময়লা জমা হ'ব পাৰে সেই কাৰণবিলাক কি কি হ'ব পাৰে চাওক এইটো এটা মাল্টিফেক্টৰিয়েল বুলি যিটো কোৱা হয় তাৰমানে বহুত কাৰণ আছে অনুসন্ধান এতিয়াও চলি আছে কাৰণ যিটো বস্তু পৃথিৱীৰ চব মানুহৰে হ'ব অলমষ্ট 90% মানুহৰ হ'বই বয়সৰ লগত সেইটোৰ ওপৰত অনুসন্ধান ডেফিনেটলি চলিব কাৰণ ইয়াৰ চিকিৎসাটো বেমাৰটো হৈ যোৱাৰ পিছত তাৰ চিকিৎসাতকৈ দৰকাৰ হ'ল যেতিয়া চব মানুহৰে হয় আমি কিবা এটা এনেকুৱা বিচাৰোঁ যিটি দি এইটো প্ৰিভেণ্ট কৰিব পাৰি ৰক্ষা মানে হ'বলৈ বাধা দিব পাৰি চ' অনুসন্ধান গোটেই পৃথিৱীতে চলি আছে কিন্তু এটা পাৰ্টিকুলাৰ ফেক্টৰ আজিলৈ আমি নাজানো যিটোৱে কেট্ৰেক কৰে ইয়াতে ডায়েটৰ কণ্ট্ৰিবিউশ্যন আছে এনভাইৰনমেণ্টৰ কণ্ট্ৰিবিউশ্যন আছে বেলেগ বেলেগ জেগাত য'ত ইউ ভি এক্সপ'জাৰ বেছি থাকে মানুহৰ তাতে কেট্ৰেক কম বয়সত সোনকালে হয় বুলি কয় কিন্তু একদম থুলমূলকৈ ক'ব গ'লে আমি কিন্তু সম্পূৰ্ণভাৱে নাজানো আজিও যে কি বস্তুৱে কেট্ৰেক কৰে আৰু সেইটো গম পালে আমি ইয়াক ৰখাব পাৰিম নিশ্চয় অনুসন্ধান চলি আছে নহয় জানো এই বিষয়ে এতিয়া আহোঁ লক্ষণলৈ লক্ষণবিলাক কেনেকুৱা হ'ব পাৰে কেনেকৈ মানুহে অনুমান কৰিব পাৰে বা ৰোগী এজনে অনুমান কৰিব পাৰে যে তেওঁৰ কেট্ৰেকৰ সমস্যা হৈছে কেট্ৰেক্টৰ চাওক ফাইনেলিটো সি দৃষ্টিত বাধা দিয়ে চ' সেইকাৰণে কেট্ৰেক ইনফেক্ট ভাল কাৰণ লুকাই লুকাই হৈ থাকিব নোৱাৰে যেতিয়াই ছিগনিফিকেণ্ট কেট্ৰেক হ'ব কেট্ৰেকটো যেতিয়াই যথেষ্ট বাঢ়ি যাব পেচেণ্টজনে ডেফিনেটলি দৃষ্টি কমি যোৱা অনুভৱ কৰিব তেতিয়া ডাক্তৰৰ কাষ চাপিব ডাক্তৰে ক'ব যে কেট্ৰেক্টৰ কাৰণে দৃষ্টি কমিছে আমি সেইকাৰণে কেট্ৰেক্টক ভাল পাওঁ কাৰণ কি লুকাই লুকাই দৃষ্টি বা লুকাই লুকাই চকুটোক ক্ষতি নকৰে কিন্তু কিছুমান চেঞ্চিটিভ মানুহ আছে যোনে দৃষ্টি যিটো আমি নৰ্মেলি আমাৰ কিমান স্পষ্ট দেখি আছোঁ সেইটো ফিল কৰাৰ আগতো কিছুমান চিম্পটমছ ফিল কৰে যেনে ৰাতি যদি গাড়ী চলায় বা ৰাতি যদি সন্মুখৰ পৰা আন্ধাৰত এটা পোহৰ আহি আছে সেই পোহৰটো পোনপটীয়া নহৈ তাৰ ওচৰে পাজৰে হেলোজ মানে সি বিয়পি যোৱাৰ নিচিনা হয় এইবিলাক কিছুমান আৰ্লি চাইন্স যে কেট্ৰেক্ট হৈছে মানুহৰ এটা ফাইন বস্তু আছে আমি কণ্ট্ৰাষ্ট চেঞ্চিটিভিটি বুলি কোৱা হয় মানে আপোনালোকে এই ফিল্ডৰ মানুহ আপোনালোকে বুজি পাব কণ্ট্ৰাষ্ট মানে দুটা একদম লাইট গ্ৰীণ আৰু আৰু অলপমান লাইট গ্ৰীণ মোটামুটি একেধৰণৰ গ্ৰীণ সেই দুটাৰ মাজত পাৰ্থক্য ধৰিব পৰাটোক কণ্ট্ৰাষ্ট চেঞ্চিটিভিটি বুলি কয় চ' সেই ক্ষমতাটো কমি যায় কিন্তু এই যিটো মই গ্লেয়াৰ এণ্ড হেলোজ বুলি ক'লোঁ সন্মুখৰ পৰা অহা লাইট চ'ৰ্চবিলাক বিয়পি যোৱা আৰু এই কণ্ট্ৰাষ্ট এইবিলাক কিন্তু বহুত কম মানুহে অনুভৱ কৰে খুব চেঞ্চিটিভ মানুহ বা যাৰ ভিজুৱেল ৰিকুৱাৰমেণ্ট খুব বেছি তেওঁলোকে এইবিলাক বস্তু অনুভৱ কৰে বেছিভাগ মানুহে কিন্তু দৃষ্টি কমা হিচাপেহে অনুভৱ কৰে নিশ্চয় আৰু বয়সৰ কথা ক'লে আপুনি 40 বয়স আৰম্ভ হোৱাৰ লগে লগে বা 40ৰ দেউনা পাৰ কৰাৰ লগে লগে এনেকুৱা ধৰণৰ সমস্যাবিলাক দেখা দিয়ে কিন্তু কেতিয়াবা তাৰ কম বয়সতো বা তাতকৈ কম বয়সৰ লোককো কেট্ৰেক হ'ব পাৰে নেকি আমি জানিম সেই বিষয়ে ফোন কল ইতিমধ্যে এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হেল্ল' হয় শুনি আছোঁ আপুনি কোনে কৈছে নামটো ক'ব আপোনাৰ হেল্ল' হয় আমি শুনি আছোঁ আপোনাৰ নামটো কওক পৰিচয়টো দিয়ক আপোনাৰ ফেচকুৰি নিচিনা ওলাই থাকে আৰু জাল পৰাৰ নিচিনা হয়
বয়স কিমান হৈছে আপোনাৰ? এইটো আজিকালিৰ সময়ত বাতাবৰণৰ কাৰণে, আমাৰ জীৱনশৈলীৰ কাৰণে বহুত মানুহতে আমি দেখা পাওঁ। এইটো কমনেষ্ট ক'ব গ'লে এইটো ড্ৰাইনেছ এটা হয় চকুৰ পতা, আমাৰ চকুৰ ওপৰত এটা পাতলা এটা টিয়াৰ ফিল্ম বুলি এটা এটা লেয়াৰ এটা থাকে, যিটো পানী অলপ অলপ অইলি, তাতে কিবা কিবি বহুত এণ্টিবায়'টিক্স এনেকুৱা গুণ থকা চকুৰ ওপৰত, যিটো কাৰণে চকুটো চিকচিকাই থাকে। বাকী স্কিনটো আমাৰ চিকচিকাই নাথাকে, কিন্তু চকুটো যে চমকি থাকে বিকজ অফ দেট লেয়াৰ। বাতাবৰণৰ ইনফ্লুৱেঞ্চত, বয়সৰ লগত এই টিয়াৰ ফিল্মটো কমি আহে, যিটোৱে এই ধৰণৰ খচখচ ভাৱ দিয়ে বা ফেচ কৰি ওলাই থকা ভাৱ দিয়ে। চ' ইয়াৰ চিকিৎসাটো জটিল নহয়, খালি এটাই বেয়া যে ইয়াৰ চিকিৎসা হয়তো আমি বহুত দিন, কেতিয়াবা কেতিয়াবা গোটেই জীৱনো দি থাকিবলগীয়া হয়, কিন্তু চিম্পল আই ড্ৰপছ দিয়ে ইয়াৰ চিকিৎসা হয়। চ' আই ড্ৰপছৰ ভিতৰত যেনেকৈ সদায় আমি কওঁ, যিকোনো এটা ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰাৰ আগত কিন্তু ডাক্তৰ এজনক এবাৰ দেখাই লোৱা ভাল, নিজে গৈ ফাৰ্মাচীৰ পৰা দৰৱ লোৱাটো উচিত নহ'ব। কিন্তু ইয়াৰ চিকিৎসা একদমেই সহজ, ই আপোনাৰ ডাঙৰ ক্ষতি নকৰে, কিন্তু অসহ্যকৰ ছিটুৱেশ্যন এটা, আৰু চিকিৎসা হয়তো অলপ দীঘলীয়া দিন দি থাকিব লাগিব, যিটো চকুৰ ড্ৰপৰ ৰূপতেই হ'ব। নিশ্চয় তেওঁ চিকিৎসা লৈ থাকিব বুলি আশা ৰাখিছোঁ। আৰু আমি মই সুধিছিলোঁ যে আপোনাক জানিবলৈ বিচাৰিম, 40 বছৰ ঊৰ্ধৰটো দেখা যায়, কেতিয়াবা 40 বছৰ কমতো তেনেকুৱা ধৰণৰ কেট্ৰিকৰ সমস্যা দেখিবলৈ পোৱা যায় নেকি? ইয়াতে তোমাক মানে ক'ম যে কিছুমান পৰিস্থিতি আছে য'ত শিশু এটা জন্ম হয় কেট্ৰিক লৈ, চ' সেইটোক আমি কনজেনাইটেল কেট্ৰিক বুলি কওঁ। সেইটো এটা এটা যথেষ্ট চেলেঞ্জিং ছিটুৱেশ্যন এটা, তাক অতি শীঘ্ৰে চিকিৎসা কৰিব লাগে। চ' জন্মটো কেট্ৰিক হৈ জন্ম হয় কিছুমান শিশু। ডেকা মানুহত কেট্ৰিক দেখা যায় চকুত, যদি কেতিয়াবা আঘাত পায় চকুত, কেতিয়াবা ডুব চুপ পায়, সেইটো ভৱিষ্যতে গৈ কেট্ৰিকত হ'ব পাৰে, যিটো এটা ডেকা মানুহক আমি দেখা পোৱা যায়। কিছুমান দৰৱ আছে চকুত দিয়া, যিবিলাক দৰৱে চকুৰ কেট্ৰিক কৰিব পাৰে। চ' কিবা কিবি পৰিস্থিতিত, কিবা কিবি বেমাৰৰ পৰিস্থিতিত যদি কিবা দৰৱ দীঘলীয়া দিনৰ কাৰণে দিবলগীয়া হৈছে, সেনেকুৱা দৰৱে কেট্ৰিক কৰিব পাৰে। চ' সেইকাৰণে আকৌ আমি বাৰে বাৰে কওঁ যে চকুত দিয়া দৰৱ ডাক্তৰক নেদেখুৱাকৈ দীঘলীয়া দিনৰ কাৰণে ক'ৰবাৰ ফাৰ্মাচীৰ পৰা লৈ বা ক'ৰবাৰ পৰা লৈ ডেফিনেটলি দিব নাপায়, কাৰণ কোনটো দৰৱে কি ছাইড ইফেক্ট কৰে, চব দৰৱে মোটামুটি কিবা ছাইড ইফেক্ট কৰে বুলি মানি থোৱাই ভাল। চ' ইয়াং কেট্ৰিক এইবিলাক ছিটুৱেশ্যনত হ'ব পাৰে, কিন্তু 40ৰ পিছত মই যিটো কৈছোঁ, এইটো 40 নহয় দেই, 40ৰ পৰা মইলা হোৱা প্ৰক্ৰিয়াটো আৰম্ভ হয়, তাকো খাটাংকৈ 40 নহয়, 35ও হ'ব পাৰে, 45ও হ'ব পাৰে। ইউজুৱেলি সেইটো ডেভেলপ হয় দৃষ্টিক হানি কৰা কেট্ৰিকটোলৈকে, ট্ৰেন্সফৰ্ম হয় বাই এৰাউণ্ড 55-60 ইয়াৰ্ছ, সেনেকুৱাত দেখা যায় এইটো। এইটোক আমি চেনাইল কেট্ৰিক বুলি কওঁ। চেনাইল শব্দটো বেয়া শুনি, কিন্তু মানে বয়সৰ লগত, বৃদ্ধতাৰ লগত অহা কেট্ৰিক, এইটো হ'ল কমনেষ্ট 80% কেট্ৰিক এইটো বুলি আমি ক'ব পাৰোঁ। বাকী হ'ল জন্মতে হোৱা কেট্ৰিক, আঘাত পাই কেট্ৰিক, দৰৱৰ কমপ্লিকেশ্যনত কেট্ৰিক, এইবিলাক বস্তু যিকোনো বয়সত পোৱা যায়, ইনফেক্ট ডেকা মানুহত বেছি পোৱা যায়। আৰু জন্মগতভাৱে যদি কেট্ৰিক হয়, সেয়া আপোনাৰ জেনেটিক হ'ব পাৰে, সেইটো মই যেনেকৈ ক'লোঁ, অনুসন্ধান আকৌ চলি আছে, জেনেটিক টাচ এইটোত নাই কিন্তু এতিয়াও প্ৰুভেন, মানে আমি জেনেটিক বস্তু এটা প্ৰুভেন বুলি ক'ম যেতিয়া তাৰ কাৰণে দায়ী জিন এটা আইডেণ্টিফাই হ'ব, নহয় জানো? চ' জিন একো কিন্তু আজিলৈ আইডেণ্টিফাই হোৱা নাই যে এইটো জিন থাকিলে আপোনাৰ শিশুত বা শিশুটিত কনজেনাইটেল জন্মগত কেট্ৰিক হ'ব পাৰে, সেইটো কিন্তু আমি এতিয়াও পোৱা নাই। আৰু কেট্ৰিকৰ বিভিন্ন ষ্টেজ আছে নেকি? কেট্ৰিকটো ষ্টেজ আছে, আমি সেইটোক যিটো শ্লিটলেম বুলি কোৱা হয়, মানে যিটো আপুনি ডাক্তৰৰ তাত, যদি চকুৰ ডাক্তৰৰ তাত গ'লে এটা বিশেষ যন্ত্ৰ এটাৰ আপোনাক থুতুৰিটো থ'ব দিয়ে, কপালটো লগাব দিয়ে আৰু পোহৰ এটাৰে চোৱা হয়, সেইটোত চালে আমি কেট্ৰিক গ্ৰেডিং কৰিব পাৰোঁ। গ্ৰেডিংটো হ'ল কেট্ৰিকটো কিমান ডাঠ হৈছে, কিমান হাৰ্ড হৈছে। চ' গ্ৰেডিংটো ইম্পৰ্টেণ্ট হয় এইটো বুজিবলৈ যে দৃষ্টি যিমান কমিছে সেইটো কেট্ৰিকটৰ গ্ৰেডটোৰ লগত মিল খাইছে নে নাই, আমি আৰু কথা পাতিম এই বিষয়ে, কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ চকু ৰোগ বিশেষজ্ঞ ডক্টৰ পংকজ ভট্টাচাৰ্যৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয় ডক্টৰ, আমি কথা পাতি আছিলোঁ ষ্টেজেছ অফ যিটো কেট্ৰিক সেইটোৰ বিষয়ে, গতিকে কেনেকুৱা ষ্টেজতকৈ বেছি আমি এটা গ্ৰেডিং বুলি কওঁ একচুৱেলি, আৰু গ্ৰেডিঙে আমাক বুজায় কেট্ৰিকটো কিমান আগবাঢ়িছে, কিমান ডাঠ হৈছে। এতিয়া সেইটোৰ ইম্পৰ্টেঞ্চ দুটা, এটা হ'ল যে
মানুহজনৰ দৃষ্টি কিমান কমিছে আৰু সেই দৃষ্টি কমাটো গ্ৰেড টুৰ লগত মিল খাইছেনে নাই। যদি খুব আৰ্লি কেট্ৰেক্ট দেখিছোঁ কিন্তু দৃষ্টি বহুত কমিছে, তেনেহ'লে আমি গম পাম যে গোটেই দৃষ্টিখিনি অকল কেট্ৰেক্টটোৰ কাৰণেই কমা নাই, চকুটোত হয়তো অন্য কিবা অসুবিধাও আছে, যিটো আমি কেট্ৰেক্টৰ চিকিৎসাৰ আগতে বাছি উলিয়াই ল'ব লাগিব আৰু তাৰ কাৰণে যি চিকিৎসা লাগে বা এটলিষ্ট পেচেণ্টজনক আমি বুজাই দিব লাগিব যে আপোনাৰ কিন্তু লগতে এইটোও আছে। সেইটো প্ৰথম। আৰু দ্বিতীয় হ'ল, আজিৰ আমাৰ কেট্ৰেক্ট অপাৰেশ্যন, কেট্ৰেক্টৰ দেখক এটাই চিকিৎসা, নিশ্চিত চিকিৎসা এটাই, সেইটো হ'ল অপাৰেশ্যন। কেট্ৰেক্টৰ অপাৰেশ্যন বেলেগ বেলেগ টাইপৰ থাকে, কোনটো টাইপৰ অপাৰেশ্যন বা কি কি বস্তু প্ৰয়োগ কৰি আমি অপাৰেশ্যনটো কৰিম, সেই অপাৰেশ্যনটো প্লেনিং কৰিবৰ কাৰণে আমাক সেই কেট্ৰেক্টৰ গ্ৰেডিংটো ইম্পৰ্টেণ্ট। চ' এই দুটা দি আমি কৰোঁ। আগৰ যুগত আপোনালোকে হয়তো শুনিছিলে কেট্ৰেক্টটো মেচিয়ৰ্ড হ'লেহে অপাৰেশ্যন হয়, কিন্তু আজিকালি আমি জানো যে অকল ফিক্সড ডিপ'জিটহে মেচিয়ৰ হয়, কেট্ৰেক্ট মেচিয়ৰ নহয়। চ' কেট্ৰেক্ট আমি মেচিয়ৰ হোৱালৈ ৰৈছোঁ, আজিকালি নাথাকোঁ। ইনফেক্ট মেচিয়ৰ্ড কেট্ৰেক্ট মই নিজৰ প্ৰেক্টিচতে এতিয়া বহুত যুগৰ পৰা দেখাই নাই। চ' আৰ্লি ষ্টেজত আমি কেট্ৰেক্ট কৰোঁ, অপাৰেশ্যন কৰা হয়, কাৰণ তেতিয়া অপাৰেশ্যনটোও সহজ, তাৰ ৰিজাল্টটোও ভাল, পেচেণ্টজনৰো সুবিধাত এটা আজিৰ যুগৰ যিটো আধুনিক, ইনফেক্ট আজি আমি যিটো কেট্ৰেক্ট অপাৰেশ্যন কৰোঁ সেইটোক ড্ৰাইভ ইন ড্ৰাইভ আউট চাৰ্জাৰী বুলি কয়। আমি একো অপাৰেশ্যনৰ পিছত বেণ্ডেজো নিদিওঁ, একো ইনজেকশ্যন দি অৱশো নকৰোঁ, ড্ৰপ দিয়ে অপাৰেশ্যন কৰা হয়। আৰু ড্ৰাইভ ইন ড্ৰাইভ আউট মানে ৰোগীজনে নিজে গাড়ী চলাই আহিব পাৰে, পাঁচ ছয় ঘণ্টা হস্পিটেলত থাকিব, তাৰ মাজত অপাৰেশ্যন হ'ব, তাৰপিছত পাঁচ ছয় ঘণ্টাৰ পিছত তেওঁ গাড়ী চলাই নিজেই গুচি যাব, উভতি যাব পাৰে। ইমান অত্যাচাৰ নকৰোঁ বাৰু। কথা পাতিম আমি, ফোন কল এটা আহিছে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? হেল্ল' হয় আমি শুনি আছোঁ, কওক কোনে কৈছে? নন্দন, যিহেতু মই আপোনাৰ বয়সটো জানো, সামাজিকভাৱে কৈ নিদিওঁ, বাট আপোনাৰ বয়সটো এতিয়াও কেট্ৰেক্ট হ'বলগীয়া বয়স হোৱা নাই। চ' মই ভাবিম যে আপোনাৰ হয়তো ড্ৰাইনেছ হৈছে চকুত, যিটোৱে আকৌ নাইট ড্ৰাইভিঙত এফেক্ট কৰে, বা আপোনাৰ হয়তো চশমাৰ পাৱাৰৰ নতুনকৈ কিবা সলনিৰ দৰকাৰ থাকিব। চ' এবাৰ চকুটো দেখুৱাই লৈ যদি চকুৰ পাৱাৰৰ কিবা সলনি হৈছে, মই ডক্টৰ দেখাইছিলোঁ, ডক্টৰে কৈছে লেফ্ট চকুটো ফুল আছে বুলি কৈছে, ৰেটিনা ফুল আছে কেইটামান। অ'কে, তেনেহ'লেতো আপোনাক ডেফিনেটলি নিশ্চিত এটা ডিটেইল চেকআপৰ দৰকাৰ। আৰু ৰেটিনেল হোল থাকিলে কি ষ্টেজত আছে, ক'ত আছে, সেই হিচাপে তাক আমি তাৰ লেজাৰ চিকিৎসা বা অন্য চিকিৎসাৰ দৰকাৰ থাকিব। চ' যদি আপুনি অলৰেডি গম পাইছে, কিন্তু ৰেটিনেল হোলে কেৱল ৰাতি গাড়ী চলোৱাত অসুবিধা দিব নোৱাৰে, বুজি পাইছে ন? ৰাতি গাড়ী চলোৱাৰ অসুবিধাটো আমি সন্মুখৰ পৰা অহা লাইটে আমাক অসুবিধা দিয়ে, সেইটো আকৌ ৰেটিনেল হোলে কৰিব নোৱাৰে, সেইটো ৰেটিনেল হোলৰ অসুবিধাটো গোটেই দিনটোৱে থাকিব। চ' আপুনি নন্দন, আই থিংক আপুনি এটা ডিটেইলছৰ চেকআপ এটা দৰকাৰ, গতিকে নিশ্চয় তেওঁ ভালকৈ ডিটেইল চেকআপ থ্ৰু চেকআপ এটা কৰিব বুলি আশা ৰাখিছোঁ। আমি অপাৰেশ্যনৰ কথা পাতি আছিলোঁ, যিহেতু লেন্সৰ লগত জড়িত অপাৰেশ্যন হয়, গতিকে অপাৰেশ্যনত বিশেষকৈ কি কৰা হয়? অপাৰেশ্যনটো বেছিকেলি চাওক, কেট্ৰেক্টটোৰ মই অলপ আগতে কৈছিলোঁ যে কেট্ৰেক্টৰ নিশ্চিত চিকিৎসা হ'ল অপাৰেশ্যন, কিন্তু ই এনেকুৱা বস্তু নহয় যে মই মানুহ এজনৰ চকুত আজি কেট্ৰেক্ট দেখিছোঁ তাক কালিয়ে অপাৰেশ্যন কৰিব লাগিব। কেট্ৰেক্টটো ইনিচিয়েল অৱস্থাত মই যেনেকৈ কৈছোঁ আমাক একোৱে দিগদাৰ নিদিয়ে, তাৰপিছত যেনে যেনে সি আগবাঢ়ে দৃষ্টি কমে, তথাপিতো আমি অপাৰেশ্যন কৰিব নিবিচাৰিলে অপাৰেশ্যন নকৰা অপশ্যনটো আমাৰ হাতত আছে যেতিয়ালৈকে চশমাৰে আমি ভাল দৃষ্টি মেইনটেইন হৈ আছে মানুহজনৰ। তাৰপিছত এটা ষ্টেজ আহিব যে কেট্ৰেক্টটোও বাঢ়িছে, দৃষ্টিও কমিছে, এবং এতিয়া চশমাৰে আৰু ভাল দৃষ্টি মেইনটেইন কৰিব পৰা নাই, তেতিয়া আমি অপাৰেশ্যন কৰিব লাগে। অপাৰেশ্যনটো বেছিকেলি কেট্ৰেক্টটো গুচাই দিয়া হয়, দুটা ৱেট কৰা হয়, এটা ডাঙৰকৈ কাটি, ডাঙৰ মানে কি আৰু চকুটো কিমানো ডাঙৰ হ'ব আৰু, ছিক্স মিলিমিটাৰ মান ইনচিচন এটা দি গোটেই কেট্ৰেক্টটোক একেবাৰতে উলিয়াই দিয়া হয়। অন্যটো হ'ল একদমে কম, 2.2 মিলিমিটাৰ ইনচিচনত এটা যন্ত্ৰ এটা যাক ফেকো ইমালচিফিকেশ্যন বুলি কোৱা হয়, এই প্ৰক্ৰিয়াৰে আল্ট্ৰাচাউণ্ড এনাৰ্জি থাকে, ইয়াতে কোনো লেজাৰ নাই, আল্ট্ৰাচাউণ্ড এনাৰ্জিৰে আমি কেট্ৰেক্টটোক চকুৰ ভিতৰতে টুকুৰা টুকুৰি কৰি তাক চকুৰ ভিতৰতে খাই দিয়া হয় ক'ব গ'লে। আৰু তাৰপিছত এই দুটা হ'ল ফাৰ্ষ্ট ষ্টেপ, ছেকেণ্ড ষ্টেপটো হ'ল এখন কৃত্ৰিম আৰ্টিফিচিয়েল লেন্স এখন ফিট কৰি দিয়া। চ' এইটোৱে হ'ল কেট্ৰেক্টৰ অপাৰেশ্যন, প্ৰথমতে কেট্ৰেক্টটো গুচোৱা, তাৰপিছত তাৰ এখন কৃত্ৰিম আৰ্টিফিচিয়েল লেন্স এখন ফিট কৰি দিয়া, যিটোৰে আকৌ পেচেণ্টজনে দেখা পাব। নিশ্চয় আমি অপাৰেশ্যনৰ বিষয়ে আৰু বহুতো কথা পাতিম, কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা।
বিৰতিৰ পিছত মাধুৰীমাৰ সেই সংখলৈ আপোনালোকক স্বাগতম জনাইছো। আমি কথা পাতি আছো চকু ৰোগ বিশেষজ্ঞ ডক্টৰ পংকজ ভট্টাচাৰ্যৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। ডক্টৰ, এতিয়া জানিবলৈ বিচাৰিম যে কেথৰেকৰ অপাৰেশ্যনছৰ কষ্টিংছবিলাক কেনেকুৱা হয় আৰু বিভিন্ন হস্পিটেলত বা বিভিন্ন আই কেয়াৰ চেণ্টাৰত বেলেগ বেলেগ কষ্টিং হোৱাৰ কিবা বিশেষ কাৰণ আছে নেকি? চাওক, বস্তুটো কি হয়, এইটো এটা ইমপ্লান্ট চাৰ্জাৰী। ইমপ্লান্ট মানে যিখন লেন্স আমি দিম, সেইখন এখন আৰ্টিফিচিয়েল কৃত্ৰিম বস্তু এটা আমি দিম। লেন্সৰ দাম বেলেগ বেলেগ হয় আৰু লেন্সৰ দাম অনুযায়ী গোটেই অপাৰেশ্যনটোৰ দামটো বেলেগ হয়। আৰু লেন্সৰ দাম কিয় বেলেগ বেলেগ হয়, লেন্স কি মেটেৰিয়েল দি তৈৰি হৈছে, বহুতে এইটো আমি ইণ্ডিয়ান ফৰেন সেনেকৈ কোৱা হয়। ইণ্ডিয়ান ফৰেনটো ইমান ইম্পৰ্টেণ্ট বস্তু নহয় ইয়াতে। একচুৱেলি মেইন বস্তুটো হ'ল কি মেটেৰিয়েল দি লেন্সখন তৈৰি হৈছে। কেইটামান বস্তু আছে যিকেইটাৰে ভৱিষ্যতে লেন্সখন দীৰ্ঘদিনলৈকে ভাল থাকে, সেনেকুৱা ধৰণৰ কিছুমান ফেক্টৰ যে লেন্সৰ দামটো বেলেগ কৰি দিয়ে, তেতিয়া আমাৰ অপাৰেশ্যনৰ কষ্টিংবিলাক বেলেগ বেলেগ হয়। আমি কথা পাতিম, পুনৰ ফোন কল এটা আছে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? মই নলবাৰীৰ পৰা কৈছোঁ। ক'ব, কি জানিবলৈ বিচাৰিছে? মানে মোৰ মাৰ চকুটো বহুত দিনে হ'ল অসুখ হৈছে, সিহঁতৰ চকুবোৰ ধোৱা ধোৱা দেখা পায়, বহুত ডক্টৰক দেখুৱা গৈছে। বয়স কিমান হৈছে তোৰ? মাৰ 45 মান হ'ব বয়স। ডক্টৰ, চকুৰে ধোঁৱা ধোঁৱা দেখা পাইছে বুলি কৈছে, আপুনি বহুত ডাক্তৰক দেখুৱা বুলি ক'লে, তেওঁলোকে কি কৈছে এতিয়ালৈকে? তেওঁলোকে মানে আগতে কৈছে এটাৰ বিষয়ে কৈছে, সেইটোতো কিবা এটা চাট খোৱা বুলি কৈছে, আৰু এতিয়া নতুনকৈ হৈছে তো ডক্টৰ প্ৰফুল্ল শৰ্মা আছে, তেওঁক দেখুওৱা হৈছিল, কিন্তু এতিয়া তেওঁক পোৱা নাই তাৰমানে আমি। আচ্ছা আচ্ছা, এনেই মই আপোনাক বাৰু কৈ থৈ দিছোঁ, ডক্টৰ প্ৰফুল্ল শৰ্মা শংকৰদেৱ নেত্ৰালয়ত পোৱা যায়, আৰু তেওঁক যদি দেখুৱাব কৈছে, মই ভাবিম যে কিজানি এতিয়ালৈকে চোৱা ডাক্তৰ কেইজনে গ্লকমা নামৰ ৰোগটো সাসপেক্ট কৰিছে, কাৰণ ডক্টৰ শৰ্মা গ্লকমা বিভাগৰ বিশেষজ্ঞ হয়। চ' আপোনাৰ এইটো অসম্ভৱ কথা নহয়, তেওঁকেই যাবলৈ কৈছে যেতিয়া, আপুনি তেওঁ তাত ডেফিনেটলি এটা চেক আপ কৰক। আৰু 45 ইয়াৰ্ছত দৃষ্টি ধোঁৱা ধোঁৱা কিন্তু জেনেৰেলি গ্লকমাৰ কাৰণে নহয়, কাৰণ গ্লকমা এটা আৰু অলপ বেছিকৈ বয়সৰ লগত হোৱা বস্তু এটা, আৰু দৃষ্টি কিন্তু গ্লকমাই বহুত দেৰিকৈ এফেক্ট কৰে। প্ৰথম অৱস্থাত গ্লকমাই ইমান দৃষ্টিত একদমেই এফেক্ট নকৰে, ইনফেক্ট তাৰ সেইটোৱে বেয়া বস্তু যে আমি গমেই নাপাওঁ, সি তলে তলে হৈ থাকে। চ' কিন্তু এইটো হৈ আছে, যেতিয়া আপুনি এবাৰ চেকআপ এটা কৰোৱাটোৱে মই কথা বিচাৰিম। আৰু ডেফিনেটলি যিহেতু আপুনি লোকেল ডাক্তৰ চবকে দেখুৱাইছে বুলি কৈছে, এটা নেক্সট উন্নত লেভেলৰ এটা অনুষ্ঠানত দেখুৱাটো ডেফিনেটলি ভাল হ'ব। নিশ্চয় তেওঁ অতি সোনকালে দেখুৱাব বুলি আশা ৰাখিছোঁ। আমি কষ্টিঙৰ কথা জানিলোঁ, এতিয়া আহোঁ যে চকু, এটা চকুত যদি কেথৰেকৰ সমস্যা হয় তেনেহ'লে আন চকুটোতো, সেই দুই নম্বৰ চকুটোতো কেথৰেক হোৱাৰ সম্ভাৱনা থাকে নেকি, চান্সেছ কিমান হয়? নাই, ডেফিনেটলি থাকেই, কাৰণ এইটো বয়সৰ লগত হোৱা বস্তু বুলি আমি গণিছিলাম, মানে বয়সটো দুইটা চকুতে সমানেই হ'ব। চ' ইউজুৱেলি বেছিভাগ মানুহৰে দুইটা চকুতে হয়, পৰিমাণটো কম বেছি হ'ব পাৰে, দৃষ্টি কিমান কমিছে সেইটো কম বেছি হ'ব পাৰে, বা চ' দেয়াৰফৰ মানে অপাৰেশ্যনটো আজি কৰি নেক্সটটো কেতিয়া কৰিম সেইটোৰ ডিফাৰেঞ্চটো বেলেগ বেলেগ হ'ব পাৰে, ডিপেণ্ডিং কিমানখিনি কেটৰেক্ট আছে। কিন্তু জেনেৰেলিটো আমি মানিবই লাগিব যে দুইটা চকুতে সমানে কেটৰেক্ট হোৱাৰ ডেফিনেটলি চান্স আছে। আৰু এবাৰ কেটৰেক্টৰ অপাৰেশ্যন কৰাৰ পিছত আকৌ সেইটো চকুতে নেক্সট আকৌ দ্বিতীয়বাৰো হ'ব পাৰে নেকি? নাই, কেটৰেক্ট হ'ব নোৱাৰে, কিন্তু দৃষ্টি ধৰক বেলেগ কিবা কিবি বেমাৰৰ কাৰণে, চকুৰ অন্য কিবা কিবি বেমাৰৰ কাৰণে দৃষ্টি কমিব পাৰে। কিন্তু কেটৰেক্টৰ লগত ৰিলেটেড এটাই বস্তু কম যে আমি যেতিয়া কেটৰেক্টটো অপাৰেশ্যন কৰি গুচাই দিওঁ, তাৰ এটা ভাগ কিন্তু আমি ৰাখি থ'ব লাগে, যিটোৰ ওপৰত ছাপৰ্ট কৰি আমি আৰ্টিফিচিয়েল লেন্সখন বহাওঁ। ইনফেক্ট সেই পাৰ্টটো যদি নষ্ট হৈ যায় কিবা কাৰণে, আমি লেন্সে দিব নোৱাৰিম, আৰ্টিফিচিয়েল লেন্সখন দিব নোৱাৰিম। চ' সেই ভাগটো যে ৰাখি দিয়া হয়, কেতিয়াবা অপাৰেশ্যনৰ 2-4 বছৰ 5 বছৰ পিছত এই পিছপিনৰ লেন্স যিটো ছাপোৰ্ট ৰাখি থৈছিলোঁ সেইটো কেতিয়াবা ময়লা হয়, তেতিয়া দৃষ্টিত আকৌ বাধা দিয়ে। কিন্তু সেইটো ডাঙৰ বস্তু নহয়, যদি হয়ো আমি অত্যন্ত সহজ এটা লেজাৰ প্ৰক্ৰিয়াৰে সেইটো আকৌ চাফা কৰি দিব পাৰি। নিশ্চয়। পুনৰ ফোন কল এটা আহিছে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? মই ভাস্কৰ গানে কৈছোঁ, তেজপুৰৰ পৰা। কওক, কি জানিবলৈ বিচাৰিছে ভাস্কৰ? মানে পৰিৱেশনত চকুৰে পানী ওলায়, সেইটো চকুৰে পানী ওলাই থাকে। হয়। বয়স কিমান আপোনাৰ? 16 16 বছৰ। ডক্টৰ, আপোনাৰ চকুৰ পানীটো কি অনবৰতে ওলাই থাকে নেকি? অনবৰত মানে ধৰক অলপ 5 মিনিট পিছত ওলাই, অলপ ওলাই আকৌ বন্ধ হৈ যায়। তুমি চোৱা, এটা বস্তু হ'ল চকুৰ পানীটো নৰ্মেলি আমাৰ নাকলৈকে আৰু ডিঙিলৈকে গৈ থাকে, কাৰণ চকুৰ পানী নাকলৈ লৈ যাবলৈ এই ছাইডেৰে এডাল নলী এডাল থাকে। চ' প্ৰথম যদি অনবৰতে যদি পানী পৰি থাকে তেনেহ'লে কিন্তু সেই নলীডাল এটা সহজ পৰীক্ষা এটাৰে, সি নলীডাল খোলা আছে নে নলীডাল ব্লক হৈছে, সেইটো এটা সহজ পৰীক্ষাৰে আমি এষ্টাব্লিছ কৰিব পাৰোঁ।
সেইটো বুজি পোৱাৰ পিছত যদি নলীটো ব্লক আছে তেনেহ'লে চিকিৎসাটো কিন্তু অপাৰেশ্যন হ'ব আৰু যদি নলীডাল খোলা আছে তেনেহ'লে আমাৰ চিন্তা নাই তেনেহ'লে আমি গম পাম যে চকুৰ বিভিন্ন চাৰ্ফেচৰ কিবা প্ৰব্লেম ড্ৰাইনেছ ইনফেক্ট তোমাৰ যদি চশমাৰ দৰকাৰ আছে দৃষ্টি কমি আছে তুমি অনুভৱ কৰা নাই বা চশমাৰ দৰকাৰ আছে তুমি চশমা ব্যৱহাৰ কৰা নাই সেই পৰিস্থিতিটো কিন্তু চকুৰে পানীয়ে পৰিব পাৰে চ' যদি চ' বেচিকেলি তুমি এবাৰ ডাক্তৰক দেখুৱাবই লাগিব যোনে তোমাৰ এই নলীডাল পৰীক্ষা কৰি চাব সেইটো পিছত আমি গম পাম নলী যদি ব্লক আছে অপাৰেশ্যন লাগিব নলীটো যদি পেটেণ্ট আছে মানে খোলা আছে তেনেহ'লে আমি ড্ৰপছ বা চশমা এনেকুৱা ধৰণৰ চিকিৎসাৰে তুমি আৰাম পাবা গতিকে অতি সোনকালে চিকিৎসা ল'ব বুলি আশা ৰাখিছোঁ এতিয়া আহোঁ আমি কেটৰেকৰ অস্ত্ৰোপচাৰ হোৱাৰ পিছত আমি কেনেকুৱা কেনেকুৱা ধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগে চ' ইয়াতে মই খুব গৌৰৱেৰে এটা কথা কৈ থওঁ যে ডাব্লিউ এইচ অ' মতে দি কেটৰেক্ট অপাৰেশ্যনটো কিন্তু আমাৰ গোটেই মেডিকেল ছায়েন্সৰ যিমান অপাৰেশ্যন হয় তাৰ ভিতৰত আমি মানুহ এটাৰ কোৱালিটি অফ লাইফ বুলি বস্তু এটা থাকে ন মানুহজনৰ জীৱনৰ কোৱালিটি কেনেকুৱা চ' কোৱালিটি অফ লাইফ কমি যায় আমাৰ যেতিয়া আমাৰ কিবা বেমাৰ হয় আৰু তাৰ চিকিৎসাই আমাক কোৱালিটি অফ লাইফটো ফিৰাই দিয়ে চ' ইন টাৰ্মছ অফ কোৱালিটি অফ লাইফ ফিৰি অহা কেটৰেক্টটো কিন্তু গোটেই মেডিকেল ছায়েন্সৰ চব চাৰ্জাৰীৰ ভিতৰত মোষ্ট কষ্ট ইফেক্টিভ এণ্ড কুইকেষ্ট সেইটো ডাব্লিউ এইচ অ'ই কৈছে মই কোৱা নাই চ' কেটৰেক্টৰ পিছত নিয়ম বুলি বৰ বেছি একো নাথাকে ইমিডিয়েট অপাৰেশ্যনৰ পিছত ডিপেণ্ডিং কি টাইপৰ অপাৰেশ্যন হৈছে একমাহৰ কাৰণে বা দুসপ্তাহৰ কাৰণে এটা পিৰিয়ড অফ ৰেষ্ট্ৰিকশ্যন থাকে য'ত মোষ্ট ইম্পৰ্টেণ্ট হ'ল পানী লগাব নোৱাৰে চকুত চকুত ড্ৰপ কেইটামান দিবলগীয়া হয় আৰু দুটামান সহজ কিন্তু ইমিডিয়েটলি যেনেকৈ মই তোমাক কৈছিলোঁ ড্ৰাইভ ইন ড্ৰাইভ আউট লেভেলত আমি ভাবি আছোঁ গতিকে বৰ বেছি একো কৰিবলগীয়া নাই আমাৰ হাতত সময় নাই তথাপিও বহুতো কথা আপুনি আজি জনালে অনুষ্ঠান দিলে আহিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা চকু ৰোগ সম্পৰ্কে বা চকুৰ বিষয়ে বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি